আরবিস কিচেনলৈ স্বাগতম। আজি মই এটি নল টেঙাৰে মাছৰ ৰেচিপি লৈ আহিছোঁ। তাৰ আগতে কৈছোঁ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া মই নল টেঙাৰ পাতখিনি টুকি লৈ ভালদৰে ধুই লৈছোঁ আৰু মই মিহি মিহিকৈ কাটি ল'ম। তাৰপিছতে মাছ লৈছোঁ মই 5-6 পিচমান। তাৰপিছতে বিলাহী লৈছোঁ 2টা আৰু ৰচুন লৈছোঁ কেইফুটামান, 5 ফোৰণ লৈছোঁ আৰু মিঠাতেল লৈছোঁ। জোখমতে মই নিমখ হালধি ল'ম। ইয়াত মছলা একো নাই। এতিয়া মই কেৰাহীখন গৰম কৰি লৈ তাতে মিঠাতেল দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে মাছকেইপিচ ফ্ৰাই কৰি ল'ম। পুৰা ডিপ ফ্ৰাই নকৰোঁ, হাফ ফ্ৰাই কৰিম। যিহেতু মাছৰ জোল বনাবলৈ হ'লে সদায় হাফ ফ্ৰাই কৰিলেহে মাছৰ আচল টেষ্টটো জোলখিনিত পোৱা যায়। এয়া মাছখিনি ফ্ৰাই কৰিছোঁ। এতিয়া মই মাছখিনি খোৱালৈ বাট চাইছোঁ, ঢাকি দিছোঁ। লাহে লাহে এপিচ এপিচকৈ লুটিয়াই দিছোঁ। চাইছোঁ হাফ ফ্ৰাই এটা ছাইডে হৈছে, ইটো ছাইডেও মই হাফ ফ্ৰাই কৰি ল'ম। এতিয়া মই যিখিনি শাকেৰে বনাম সেইটো হৈছে নল টেঙা। নল টেঙা হৈছে লতাজাতীয় এবিধ শাক। নল টেঙাত বহুতো ঔষধি গুণ আছে, যেনে ধৰক হাই প্ৰেছাৰ নিয়ন্ত্ৰণ কৰাত সহায় কৰে, স্কিনৰ কাৰণেও বহুত ভাল আৰু পেটৰ কাৰণেও বহুত ভাল। মাজে মাজে নল টেঙাটো খাই থাকিব পাৰিলে ভাল। দাইলত দিও খোৱা যায় আৰু কিছু লোকে পাতত দিও খায়। এতিয়া মই আকৌ ঢাকোনটো লগাই দিছোঁ। এতিয়া মই মাছকেইপিচ নমাই ল'লোঁ হাফ ফ্ৰাই কৰি। সেইখিনি তেলতে মই অকণমান 5 ফোৰণ দি দিছোঁ। একেবাৰে সহজ মছলা, মই একেবাৰে ইউজ নাই কৰা। যিহেতু আমাৰ অসমীয়া মানুহৰ এটা নিয়ম আছে, মাছৰ জোল সদায় টেঙা খাই ভাল পায়, টেঙাত সাধাৰণতে মছলা দিয়া নহয়। এয়া মই 2 ফুটামান নহৰু তেতেলিয়াই লৈছোঁ, দি দিছোঁ। তাৰপিছতে মই কাটি লোৱা বিলাহী 2টা দি দিছোঁ। আচলতে টেঙা থাকেই, তথাপিতো কালাৰটোৰ কাৰণে মই বিলাহী দিছোঁ। আজিকালি বিলাহীত ইমানটা টেঙা পোৱা নাযায়, নল টেঙাত অলৰেডি টেঙা আছে, হ'লেও মই কালাৰ কাৰণে দিছোঁ। নিদিলেও চলে, তথাপিতো দি দিছোঁ। বিলাহীখিনি সিজালৈ অলপ দেৰি ৰৈ মই অকণমান হালধি দি দিছোঁ। মাছৰ জোলত সাধাৰণতে বিলাহীখিনি এনেকৈ টুকুৰা টুকুৰকৈ দিলে ভাল হয়। নিজৰ যেতিয়া গাৰ পৰা ৰসটো এৰে তেতিয়াই বাকী সামগ্ৰী দিব পৰা হয়। এতিয়া মই অলপমান দেৰি ৰাখি দিম। এয়া বিলাহীখিনি গাৰ পৰা ৰসটো এৰিছে। এতিয়া মই কুটি লোৱা নল টেঙাখিনি ইয়াতে দি দিছোঁ। নল টেঙাখিনি ভাজি দিয়াৰ পিছত ইমান সুন্দৰ এটা গোন্ধ ওলাই, বৰ ভাল লাগে। আপোনালোকে যিসকলে খাইছে নিশ্চয় গম পাব কিমান সোৱাদ হয়। দাইলত দিলে আপুনি নল টেঙা দিয়াৰ পিছত বিলাহী নিদিলেও চলে, এনেই তাৰে ধুনীয়া গোন্ধ ওলায় আৰু টেঙা ভাতটো আছেই। মই নল টেঙাখিনি সিজালৈকে অতি সহজে সিজে, বেছি দেৰি নালাগে,
অকণমান দেৰি ঢাকোন মাৰি থৈ দিছোঁ। এতিয়া মই ঢাকোন উদঙাই চাম। এয়া সুন্দৰকৈ সিজি গৈছে। এতিয়া মই গৰম পানী কৰি ৰাখিছিলোঁ, ইয়াতে অকণ পিছত মই গৰম পানী দি দিম। যিমান প্ৰয়োজন জোলটো সিমানহে পানী দিম। বেছি ডাঠ হ'লেও বেয়া লাগে আৰু একেবাৰে পাতল হ'লেও বেয়া লাগে। মই ইমানখিনিহে পানী দিম। পানী দিছোঁ, চাওকচোন কালাৰটো কিমান সুন্দৰ লাগিছে। এতিয়া উতল অহালৈ অলপ দেৰি অপেক্ষা কৰিব লাগিব। উতল অহাৰ পিছত মই ঢাকি দিছোঁ। এয়া সুন্দৰ উতল আহিছে। এতিয়া মই মাছকেইপিচ ইয়াতে দি দিম। মাছকেইপিচ হাফ ফ্ৰাই কৰি লৈছোঁ মই। এপিচ এপিচকৈ মাছকেইপিচ দি দিছোঁ। হাফ ফ্ৰাই কৰিলে মাছৰ টেষ্টটো পোৱা যায়, সেইকাৰণে মই হাফ ফ্ৰাই কৰি বনাওঁ। মছলা দি কেতিয়াবা বনাবলৈ হ'লে ফুল ফ্ৰাই কৰি লওঁ। হৈ গৈছে আৰু 2-3 মিনিটত হৈ যাব। আপোনালোকে এনেকে বনাই খাবচোন, বনাই খাব আৰু বেলেগকো খুৱাব, নিশ্চয় ভাল লাগিব। এয়া মই নিমখ দি আৰু 2 মিনিটৰ কাৰণে ৰাখি দিম। চাবচোন বনাই খাই কেনেকুৱা লাগিলে, আৰু তাৰপিছতে মোক জনাব বুলি আশা কৰিলোঁ। থেংক ইউ।